non hejong kedam tang phaikuni ni phain kora hiniarani assam pen meghalaya hoy west karbi anglong along jirikindeng police station ke parlo mukro along thengpi kang ho alam thepen ke kheichar bu inang nipu usuka song hin pen kichuning ri pedopon usuka songja pojin tu hajarika alang dipen jongpon assam sarkar mate karbi anglong oten mouse council pen piniar ni anta Clardak penaduya hoyang theki somdam tan kavedet ajoksi pinila pusonalam kinang langlonglo adunthu putho jongpon west karbi anglong hawar piniar ni anta khangki pun elang kwathe arniwang thak thak hengpi ka hua lampen hangjo hanghai non puan ta arjudun longbom lang lasi diphu malom gachi buihu forest asai khia tuma phan west karbi anglong terek pon mate west karbi anglong hawar malom staff lapen machinery pabat ponsi ingnam cherai kom thit nang pupusi usuka kongchun bang jintu hajarika pen ningje pon Langhin Pen in Rajidrongphar, 365 News, India. Jua Purohi, West Karbi Alongot, Jikiling, Thana Antrogotot, Muklong Thai Onsolot, Juntu Ghatana Ghatigol, Hetu Ami, Tribhavabe Hetu Gorihona Disu, Jate Onagoto Dinot, Tenekua Jate Ghatana Jate Kunu Nohoy, Aru Hokolwe Jate Hanti Humpati, Bosai Rakhye Bili Ami, E Hongbat Mai Deo Mathodi Kobo Bishar Isu, Aru Kobo Bishar Logote, E Sorkar Khone, জাতি মাটি ভেটি বিলি তেওলোকে জুমলা স্লোগান দি থাকে কিন্তু আমাৰ জন্তু অসমৰ জুমলা বৰ্ডাৰ সমস্যা বিলাক তেওলোকে জিতা লোকে ঠিক নকৰে তেতিয়া হলে তেতিয়া লোকে তেনেকুৱা ধৰণৰ সিচুয়েশ্বন হোৱাটো এটা স্বাভাৱিক হে হে আমি বিভিন্ন সময়ত বৰ্ডাৰ জন্তু সমস্যা এটো আমি সংবাদ মাধ্যমৰ থ্ৰুটি অটোমাস কাউন্সিলৰ বিভাগীয় বা ডিসপুৰ কৰ্তৃপক্ষক আমি বারবার কৈ আছো তাৰ পিছতো কিন্তু ইতিয়া লোকে কোনো এটোৰ ওপৰত কোনো ব্যৱস্থা লোৱা দেখা নাই হে হে আমি কও বিচাৰো যে অতি হুংগলে জুমলাক আমাৰ কাখৰিয়া অঞ্চলৰ লগত জুমলাক আছে আমাৰ বৰ্ডাৰ অতি হুংগলে এটো ঠিক কৰিব লাগে আৰু যাতে অতি হুংগলে এটো ঠিক যদি নকৰে তেতিয়াহ'লে অনাগত দিনত এনেকুৱা যে সিচুৱেশ্যন যে আকৌ নহ'ব কোনো মানে নাই আৰু আমি ক'ব বিচাৰোঁ অটোমাস কাউন্সিলৰ বিভাগীয় ফৰেষ্ট ডিপাৰ্টমেণ্ট বিভাগীয় কৰ্তৃপক্ষসকলক আমি ক'ব বিচাৰোঁ অটোমাস কাউন্সিলৰ মহাপালি চি এম ডাঙৰীয়াক ফৰেষ্ট কাৰ্বি আংলঙৰ ফৰেষ্ট ডিপাৰ্টমেণ্টটো এটাই বহুত ডাঙৰ ডিপাৰ্টমেণ্ট যোনবিলাক বৰ্ডাৰ অঞ্চলত তেওঁলোকৰ বিভিন্ন ৰেঞ্জত আমি দেখি লক্ষ্য কৰিব পাৰিছোঁ যে বহুত চিকিউৰিটি গাৰ্ড তেওঁলোকৰ আছে কিন্তু তেওঁলোকে সেইবিলাক যাতে বৰ্ডাৰত তেওঁলোকে যাতে নিযুক্তি কৰে সেইটোৰ ওপৰত আমি দাবী জনাইছোঁ অটোমাছ কাউঞ্চিল কৰ্তৃপক্ষসকলক বা বিভাগীয় কৰ্তৃপক্ষসকলক ইমিডিয়েটলি যাতে সেইটো কৰে আৰু যাতে সেইটোৰ ওপৰত যোনসকল দুষ্টিকাৰীয়ে যোনটো কাৰ্বি আংলঙৰ যোনবিলাক বিয়াগুম যোনবিলাক সম্পদ যোনবিলাক চোৰাংভাৱে তেওঁলোকে যোনটো কৰি আছে সেইটোৰ ওপৰত অতি সোনকালে এটা তদন্ত কৰিব লাগে আৰু যোনসকল দুষ্টিকাৰী আছে তেওঁলোকক কঠোৰতম শাস্তি দি আইনী প্ৰচেছত আনি কৰি তেওঁলোকক কঠোৰতম শাস্তি দিব লাগে বুলি আমি দাবী জনাব বিচাৰিছোঁ